আৰু এয়া আছিল আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰাৰ সৈতে পবিত্ৰ মাৰ্ঘেৰিতাৰ একাচুটীয়া সাক্ষাৎকাৰ, য'ত বিভিন্ন বিষয়ৰ ওপৰত তেওঁ ইতিমধ্যে সবিস্তাৰে জনাইছে। লগতে তেওঁৰ যি যাত্ৰা, যি সফল যাত্ৰা, আৰু সেই সফল যাত্ৰা কেনেধৰণে কণ্টকময় এক যাত্ৰাৰ মাজেৰে পাৰ হৈ আজি সফলতা অৰ্জন কৰিছে সেই সন্দৰ্ভত তেওঁ জনাইছে। এবাৰ অন্য এটা প্ৰসংগলৈ আহিম আমি। অখিল গগৈ সদায় চৰ্চাত থকা, গতিকে ৰাজ্যসভাৰ নিৰ্বাচনত বিৰোধীৰ চূড়ান্ত বিপৰ্যয় বা তাৰ পাছত অখিল গগৈৰ বিৰুদ্ধে যিখিনি অভিযোগ অনা হৈছে বা বিজেপিৰ পৰা ধন লোৱাৰ অভিযোগ অনা হৈছে, তাৰোপৰি যিহেতু প্ৰতিটো ভাষ্যতে বিজেপিৰ দেখিবলৈ পোৱা গৈছে অখিল গগৈক ধন্যবাদ জনাইছে, এনেধৰণৰ বহু প্ৰশ্ন লৈ আমাৰ সাংবাদিক বিতুপন, অখিল গগৈৰ সৈতে বিতুপন বৰুৱাৰ এক সাক্ষাৎকাৰ আছে, আমি আগবঢ়াম। হয়, মোৰ লগত আছে শিৱসাগৰ সমষ্টিৰ বিধায়ক তথা ৰাজ্য দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়া। মই অখিল গগৈ ডাঙৰীয়াক আমাৰ অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ। আচলতে এটা কথা ক'ব লাগিব যে যি বিগত ৰাজ্যসভা নিৰ্বাচন হৈ গ'ল তাক লৈ বিভিন্ন ধৰণৰ বিতৰ্ক ইতিমধ্যে সূচনা হৈছে। এটা কথা ওলাইছে যে ৰাজ্যসভা নিৰ্বাচনত অখিল গগৈয়ে ধনৰ লেনদেন কৰা বুলি এটা অভিযোগ উত্থাপিত কৰিছে এটা দলৰ এজন বিধায়কে, AIDF দলৰ। কি ক'ব এই সন্দৰ্ভত? এই সন্দৰ্ভত ক'বলগীয়া একো নাই। ইতিমধ্যে তেওঁ যিটো ঠাইত এই সন্দৰ্ভত অভিযোগ কৰিছিলে সেই ঠাইটোত মই কালি গৈ প্ৰত্যাহ্বান জনাইছোঁ যে সেইটো প্ৰমাণ কৰক। তেওঁ মোক কি লাই ডিটেক্টৰৰ জৰিয়তে টেষ্ট কৰিব বুলি কৈছিলে। অহা 4 এপ্ৰিল তাৰিখলৈকে আমি সময় ধাৰ্য কৰি দিছোঁ। সেই সময়সীমা হিচাপে 4 এপ্ৰিল ৰাতি 9 বজালৈকে সময় ধাৰ্য কৰি দিয়া হৈছে। সেই সময়ৰ ভিতৰত যি লাই ডিটেক্টৰৰ ব্যৱস্থা কৰিবলৈ আছে, যি প্ৰমাণ কৰিবলৈ আছে কৰিবলৈ প্ৰত্যাহ্বান জনোৱা হৈছে। আৰু যদি অহা 4 এপ্ৰিলৰ ভিতৰত এই প্ৰত্যাহ্বান গ্ৰহণ কৰিব নোৱাৰে, প্ৰমাণ কৰিব নোৱাৰে মোৰ বিৰুদ্ধে অনা অভিযোগ, তেতিয়াহ'লে 5 এপ্ৰিলৰ পৰা আমি তেওঁৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰিম। একাংশ বিজেপি নেতায়ো কৈছে যে অখিল গগৈয়ে বিজেপিৰ হৈ মানে ভোট প্ৰদান কৰিছে, বিজেপিক ভোট প্ৰদান কৰিছে। বিজেপিক যদি মই ভোট প্ৰদান কৰিছোঁ তেওঁলোকে ক'ব জানো? যদি মই ভোট প্ৰদান কৰিছোঁ সেইটো লুকুৱাবহে, কাৰণ মই মনে মনে এটা মানে ভোট প্ৰদান কৰিছোঁ বুলি ক'ব খুজিছে নহয় জানো? তেতিয়াহ'লে তেওঁলোকে লুকুৱাবহে, সেইটো ওলোৱাই ক'ব জানো? তেওঁলোকক AIDF ভোট প্ৰদান কৰিলে আৰু সেইকাৰণে AIDF ভোট তেওঁলোকক নালাগে বুলি তেওঁলোকে AIDF ভোট পোৱা নাই বুলি প্ৰচাৰ কৰি আছে। তেওঁলোকে AIDF পৰা 7টা ভোট লৈছে আজিৰ দিনটোত। AIDF আৰু বিজেপি ভাই ভাই, তেওঁলোকে লগ লাগি ৰাজ্যসভাখন জিকিছে। সেইকাৰণে ৰাজ্যসভাৰ যিবিলাক প্ৰাৰ্থী জয়ী হ'ল, পবিত্ৰ মাৰ্ঘেৰিতা, মই আজিকালি পবিত্ৰ মাৰ্ঘেৰিতা সেইকাৰণে পবিত্ৰ মাৰ্ঘেৰিতা বুলি নকওঁ, মই কওঁ যে পবিত্ৰ আজমল, পবিত্ৰ উদ্দিন আজমল, কাৰণ আজমল আৰু বিজেপিয়ে লগ লাগি তেওঁক জয়ী কৰাইছে। গতিকে বিজেপি চৰকাৰখন 2টা সাম্প্ৰদায়িক দলৰ দ্বাৰা গঠিত। 1 নম্বৰটো হ'ল বিজেপি দল আৰু 2 নম্বৰটো হ'ল AIDF। AIDF হ'ল মুছলমান মৌলবাদী দল আৰু বিজেপিটো হ'ল হিন্দু মৌলবাদী দল। 2টা মৌলবাদী ধৰ্মীয় মৌলবাদী 2টা দলে লগ লাগি যোৱাবাৰ এইবাৰ ৰাজ্যসভাৰ নিৰ্বাচনটো খেলিছে। সেইকাৰণে মই বাৰম্বাৰ কৈ আছোঁ যে এইবাৰ ৰাজ্যসভাৰ যি জয়, সেয়া জয় হ'ল AIDF আৰু বিজেপিৰ সন্মিলিত জয়। অখিল গগৈ বদনাম কৰাৰ চেষ্টা কৰিছে নেকি বিজেপিৰ লোকসকল? হয়, অখিল গগৈ সদায় চবেই বদনাম কৰিবলৈকে চেষ্টা কৰে, প্ৰশংসা কোনেও নকৰে, মই বেয়া মানুহ বুলিয়ে ভাবে। গতিকে বদনাম কৰিবলৈ চেষ্টা কৰে। বিজেপিয়ে চেষ্টা কৰিছে যে তেওঁলোকক ভোট দিলোঁ বুলি কৈ মোক সাম্প্ৰদায়িক বনাব খুজিছে, তেওঁলোকৰ জাতত উঠাব খুজিছে, 1 নম্বৰ মোক বদনামী কৰিব খুজিছে, আৰু 2 নম্বৰ AIDF আকৌ একেই সাম্প্ৰদায়িক দল, তেওঁলোকেও আকৌ মোক বিজেপিক ভোট দিলোঁ বুলি কৈ একেই তেওঁলোকৰ মৌলবাদী সাম্প্ৰদায়িক শ্ৰেণীভুক্ত কৰিব খুজিছে। গতিকে এনেকুৱা ধৰণৰ অভিযোগ সাধাৰণতে মাজে মাজে মোৰ বিৰুদ্ধে আনে, কেতিয়াবা পইচা লোৱাৰ অভিযোগ আনে, কেতিয়াবা এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ এতিয়া বিজেপিক সমৰ্থন কৰাৰ অভিযোগ আনিছে। মই সেইকাৰণে প্ৰত্যাহ্বান জনাইছোঁ যে আপোনালোকে এইটো বস্তু প্ৰমাণ কৰি দিয়ক। মইতো একদম খুব চমুকে এটা কথা কওঁ, বেলেগ একো কৰিব নালাগে, সামান্য এটা কাম কৰিলে গোটেই কথাবিলাক জল জল পট পট হৈ পৰিব। যদি সাহস আছে, যদি সাহস আছে AIDF বা বিজেপিয়ে বা কংগ্ৰেছে, এই দলকেইটাই কওক, তেওঁলোকৰ যদি সাহস আছে সঁচাকৈ এই দলকেইটাই কওক যে তেওঁলোকে আইনৰ আশ্ৰয় লৈ কোনে ক'ত ভোট দিছে, কোনটো দলৰ প্ৰাৰ্থীয়ে ক'ত ভোট দিছে, সেইবিলাক তেওঁলোকে কোৰ্টত দাখিল কৰিবলৈ কওক। অৰ্থাৎ AIDF যদি কোৰ্টলৈ যায় যে আমাৰ প্ৰাৰ্থীবিলাকে ক'ত ক'ত ভোট দিছে, মানে তাততো
সহি করে আমি ব্যালট পেপার লব লাগে যত সহি করল তাতেও একটা সিরিয়াল নাম্বার থাকে আর যখন আমাক ব্যালট পেপার দিয়ে তাতো একটাই সিরিয়াল নাম্বার থাকে মূল ব্যালট পেপার নম্বর এশ ঠিক তেনে এআইডিএফর পনেরোজন মানুষের পনেরোখন ব্যালট পেপার আছে নির্দিষ্ট সিরিয়াল নাম্বার আছে সেই সিরিয়াল নাম্বারকিটা বিচার ব্যালট পেপার কোর্টত যদি প্রদর্শন করবলে কোনোবাই কবলে সাহস করে তাহলে কোনে কত ভোট দিছিলে হ্যাঁ এই কথাটা জল জল পটপট হয়ে ওলাই পড়ব প্রত্যাহ্বান মানে কি প্রত্যাহ্বান জানাম এলো বদমাস দল হ্যাঁ এলো সাম্প্রদায়িক দল এলোকে সকলে জানে যে এলোকে কেবল সাম্প্রদায়িকতা হিন্দু মুসলমানের ধর্মীয় উন্মাদনার সৃষ্টি করে বিজেপি আর এআইডিএফে পলিটিক্স করে গতিকে যদি সাহস আছে মানে বেলেগ একু নকই মানে প্রত্যাহ্বান জানার কথা তো বাদেই দিয়কর যদি সাহস আছে যদি সততা আছে কারবার এআইডিএফে কে আছে যে এআইডিএফর মানুষে বিজেপিক ভোট দিয়া নাই তো তো প্রমাণ করবলে বেলেগ একু করব নালাগে না কোর্টত এখন এপ্লিকেশন দিও আর কক যে আমার প্রার্থীবিলাকর যিখিনি ব্যালট পেপার সেই প্রার্থীবিলাকর ব্যালট পেপার আমাক রাজহুয়া করে দিও তেতিয়া দুধ কা দুধ পানি কা পানি উলাই যাব বেলেগটু একুয়ে করব নালাগে ন সেটা সাহস করকসন মই গোটে বদরুদ্দিন আজমলক কইছো মই সিরাজউদ্দিন আজমলক কইছো আর যিমানবিলাক তেওঁলোকৰ লাপি লুপা যিমানবিলাক লিডার আছে সকলকে মই কইছো নেতা পালি নেতা সকলকে মই কইছো তেওঁলোকক সকলকে কইছো তেওঁলোকে এটা মাত্র প্রত্যাহ্বান গ্রহণ করক এটা মাত্র প্রত্যাহ্বান সেই প্রত্যাহ্বানটো হল তেওঁলোকে আদালতৰ ওচৰলৈ গৈ তেওঁলোকৰ ব্যালট পেপারখিনি উলিয়াই দিবৰ কাৰণে রাজহুয়া করবর কারণে এই প্রত্যাহ্বানটো এখন আবেদন দিয়ক এই প্রত্যাহ্বানটো গ্রহণ করক বিজেপিও গ্রহণ করক কংগ্রেসেও গ্রহণ করক এটা গোটেটা ওলাই যাবনে নাই বর মই ভাবো যে বেলেগ একু কথাই কব নালাগে কারবার হতাহক থাকলে কেবল এটু করে দিয়ক আর মই এই প্রতিশ্রুতি দিছো যে যদি এআইডিএফে বা যদি বিজেপিয়ে বা যদি কংগ্রেসে এনেকৈ আদালতৰ ওচৰলৈ যায় ময়ো আদালতৰ ওচৰলৈ গৈ মোৰ ব্যালট পেপাৰখন রাজহুয়া করে দিবর কারণে মই ফ্রেয়ার দিম সেই একেখন কেসতে একেখন তেওঁলোকৰ যিখন আবেদন হব সেই আবেদনতে মই এখন প্রেয়ার দি দিম লগে লগে গৈ যে মোৰ ব্যালট পেপাৰখন মুকলি করে দিব লাগে রাজহুয়া করে দিব লাগে মোৰ ব্যালট পেপাৰখনৰ নাম্বার এশ সিরিয়াল নাম্বারটো সকলোৱে নিজৰ নিজৰ ব্যালট নাম্বারটো জানি বা নাজানিলেও হব তেওঁলোকে আমুকৰ ব্যালট পেপাৰখন বুলি লিখি দিলে কোর্টে উলিয়াই দিব একদম সিম্পল উত্তর এটা সাহস করকচোন এবার সাহস করক তেতিয়া